মৰমৰ দ্বিতীয় শ্ৰেণীৰ অকণিহঁত, তোমালোকে নিশ্চয় এতিয়া গ্ৰীষ্ম বন্ধ পালা আৰু আমি এই গৰম বন্ধৰ দিনকেইটাতে আমাৰ পঢ়া শুনা, খেলা ধূলা, অন্যান্য কাম শিকাৰ উপযুক্ত সময় নহয়নে বাৰু? আমি এই সময়ছোৱাতে আটাইবোৰ শিকিব লাগিব। আৰু এতিয়া তোমালোকে অংকুৰণ পাঠ্যপুথিৰ 24 নম্বৰ পৃষ্ঠাটো পটাপট উলিয়াই লোৱা, 2 × 4 = 24 সেই পৃষ্ঠাটো উলিয়াই লোৱা। নিশ্চয় তোমালোকে উলিয়াব পাৰিছা। আমি কৰিবলগীয়া বহুত কামেই আছে। ইয়াত কি লিখা আছে আমি চাওঁচোন। তলত দিয়া শব্দবোৰ পঢ়া আৰু মিল থকা যুক্তাক্ষৰযুক্ত শব্দবোৰ উপযুক্ত ঘৰত লিখা। ইয়াত আমাৰ শব্দ কিছুমান দিয়া আছে যুক্তাক্ষৰ থকা আৰু কিছুমান তলতো দিয়া আছে। তেতিয়াহ'লে আমি প্ৰথমতে পঢ়ি লওঁ নহয়নে? তোমালোক আটাইয়ে মন দি চাই যোৱা হওক। অন্য, অ দন্ত নতীয়কৰণী অন্য, তুল্য দন্ত তৎকাৰে তু, লতীয়কাৰে লিয় তুল্য, বাক্য বতাকাৰে বা কতীয়কাৰে কিয় বাক্য, নৃত্য দন্ত নত ঋকাৰে নৃ দন্ত তৃতীয়কাৰে ত্য নৃত্য, মান্য মতাকাৰে মা দন্ত নতীয়কাৰে ন্য মান্য, মাল্য মত আকাৰে মা লতীয়কাৰে লিয় মাল্য, অনৈক্য অ দন্ত নত ঐকাৰে নৈ কতীয়কাৰে কিয় অনৈক্য, দন্ত ধ ধন্য দন্ত ধ নতীয়কাৰে ন্য ধন্য, গ দন্ত দতীয়কাৰে দ্য গদ্য, অ মত দীঘৌকাৰে মু লত ইয়কাৰে ল্য অমূল্য, নিত্য দন্ত নতকাৰে নি দন্ত তত ইয়কাৰে ত্য নৃত্য। আমি আগতেও এটা পাইছোঁ নহয়নে বাৰু? এইটো হ'ল নট ৰিকাৰ, এইটো নট ৰিকাৰ নৃত্য মানে নাচ, আৰু এইটো নৃত্য মানে হৈছে সদায়। দন্ত নতকাৰে নি দন্ত তত ইয়কাৰে ত্য নৃত্য, বত আকাৰে বা দন্ত দত ইয়কাৰে দিয় বাদ্য, ব দন্ত নত ইয়কাৰে ন্য বন্য, তালৈ সত আকাৰে সা কত ইয়কাৰে কিয় সাক্য, দন্ত দত ঐকাৰে দৈ দন্ত তত ইয়কাৰে ত্য দৈত্য, প দন্ত দত ইয়কাৰে দ্য পদ্য, দন্ত সত ঐকাৰে সৈ দন্ত নত ইয়কাৰে ন্য সৈন্য, মত দীঘৌকাৰে মু লত ইয়কাৰে লিয় মূল্য, খত আকাৰে খা দন্ত দত ইয়কাৰে দ্য খাদ্য, প্ৰথম সত আকাৰে চাহ মূৰ্ধন্য ন কত ইয়কাৰে কিয় চাণক্য, অ মত আকাৰে মা দন্ত তত ইয়কাৰে ত্য অমাত্য, দন্ত নত ঐকাৰে নৈ ৱাৱত ৱাকাৰে ৱে দন্ত দত ইয়কাৰে দ্য নৈয়েদ্য, মত দীঘৌকাৰে মু লত ইয়কাৰে ল্য ৱাৱত আকাৰে ৱা দন্ত ন মূল্যৱান। এইখিনি হ'ল আমাৰ যুক্তাক্ষৰ থকা শব্দ। এতিয়া আমাৰ তলত দিয়া আছে এশাৰী শব্দ আৰু এই শব্দবোৰৰ লগত মিল থকা যুক্তাক্ষৰবোৰ আমি লিখিব লাগে। তোমালোকে চাই যোৱা, মই পটাপট লিখি থৈছোঁ সময়ৰ বহুত লাগে কাৰণে, আৰু তোমালোকে বহীত লিখিলে বেছি ভাল হ'ব এনেদৰে ধুনীয়াকৈ ঘৰ কৰি লৈ। কিন্তু ইয়াত লিখিলে তোমালোকৰ মোৰে লিখিবলৈ দিগদাৰ হৈছে, তোমালোকৰ কিন্তু আৰু দিগদাৰ হ'ব। এতিয়া চোৱা, প্ৰথমতে আছে ইয়াত অন্য দন্ত নট ইয়কাৰ কথা আছে নহয়নে? এতিয়া অন্য এইটোৱেই আছে ইয়াত লিখা, গতিকে আমাৰ এইটো লিখা হ'ল বুলিয়ে ধৰি লৈছোঁ, ৰাইট চিট মাৰিলোঁ। তাৰপিছত আছে তুল্য, তেতিয়া আমি কোনটো চাব লাগিব, যুক্তাক্ষৰ কোনটো আমাৰ এই লট ইয়কাৰটো তুল্য, এতিয়া সেইটো ক'ত আছে এইয়া নহয়নে? এই গতিকে তুল্যটো আহি ইয়াতে বহি বহি নহয়নে? দন্ত তৎকাৰে তু লতীয়কাৰে লিয় তুল্য, কাৰণ আমাৰ যুক্তাক্ষৰটোৰ লগতে মিলাবলৈ কৈছে, গতিকে আমি যুক্তাক্ষৰ লগত এইটো মিলালোঁ। আৰু তেতিয়াহ'লে আমাৰ
তুল্যটো হৈ গ'ল, গতিকে ৰাইট চিন্তা দি দিওঁ। তাৰপিছত বাক্য বট আকাৰে বা কট ইয়কাৰে কিয়, গতিকে কিয়টো আছে আমাৰ ক'ত, এইখিনিত ইয়াত বহিব। বাক্য নৃত্য ত্য় দন্ত তত ইয়কাৰে ত্য় এইটো নৃত্য ইয়াত বহিব, নহয়নে? যিকেইটা হৈছে তোমালোকে পটাপট ৰাইট চিন দি দিবা। তোমালোকে কিন্তু এটা ভুল কৰা, এই নট ইয়কাৰ আছে নহয়, আৰু নট ইয়কাৰ ক'ৰবাত আছে নেকি সেইবোৰ বিচাৰি ফুৰা, সেইটো কিন্তু কৰিলে তোমালোকৰ বহুত সময় লাগিব। টেঙৰ ল'ৰা ছোৱালীয়ে কি কৰে জানা, এই চাই যাব কোনটো কাৰ ঘৰত বহিব, লগে লগে বহুৱাই যায়, তেতিয়া কম সময়তে পটককৈ দেখুৱাই দিব পাৰে, পটাপট কাম আগবাঢ়ি কৰিব পাৰে, আগেই দেখুৱাব পাৰে। এতিয়া তোমালোকে সেইটো বুদ্ধি শিকিবা। নৃত্য হৈ গ'ল, মান্য নৃত্য নট ইয়কাৰ আছে নহয়নে, তেতিয়াহ'লে আহি ক'ত বহিব, এই ন্য থকা অন্য ঘৰত বহিব, নাই মান্য এইটো লিখাই আছে, সেইকাৰণে আমি ডাক মাৰি দিওঁ। মাল্য লটিয়কাৰ ক'ত আছে, ইয়াত আছে, গতিকে ইয়াত বহিব মাল্য, নহয়নে? তাৰপিছত এতিয়া আমি মাল্যটো ডাক মাৰি দিওঁ। অনৈক্য কিয়, ইয়াত বহিব অনৈক্য, নহয়নে? এই অনৈক্যটো আমাৰ ডাক মাৰি দিওঁ। ডাক মাৰিলে কি হয়, আমাৰ কোনটো কৰা হৈ গ'ল আমি পটককৈ গম পাই যাওঁ, নহ'লে খেলিমেলি হয়, কেতিয়াবা ইয়াত একেটাকে দুবাৰো লিখা হয়। ধন্য ন্য ক'ত আছে, ধন্য ন তিয়কাৰে ন্য ক'ত আছে, এইটো ধন্যটো আহি ইয়াত বহিলে, গতিকে আমি ডাক মাৰি দিওঁ, এইটো বহি গ'ল, ভাগ হৈ গ'ল। গদ্য এইয়া ইয়াত বহিব, ধন্য দত ইয়কাৰ থকা তাত বহিব গদ্য, গতিকে আমি এইটো ডাক মাৰি দিওঁ। অমূল্য ল্য লত ইয়কাৰ ক'ত আছে, ইয়াত আছে, গতিকে ইয়াত আহি বহিলে অমূল্য, অমূল্যটো আমি ডাক মাৰি দিওঁ। ডাক মাৰা মানে কি বুজায়, এইকেইটা আমাৰ লিখা হ'ল। নৃত্য দন্ত ন চকাৰে নি দন্ত তত ইয়কাৰে ত্য এই ইয়াত আহিলে, দেখিছানে, এইটো দেখিছানে, নৃত্য ইয়াত লিখিব লাগিব, দন্ত তত ইয়কাৰে ত্য নৃত্য। তাৰপিছত বাদ্য দ্য ইয়াত বহিলে বাদ্য, আমি ইয়াত ডাক মাৰি গ'লোঁ। বন্য ইয়াত বহিলে, আমি ইয়াত ডাক মাৰি দিলোঁ। সাক্য ক্য ইয়াত বহিলে, দৈত্য ত্য ইয়াত বহিলে, পদ্য এয়া, সৈন্য ন্য সৈন্য এয়া, গতিকে আমি এনেদৰে গোটেইকেইটা আমি ইয়াত বহুৱাই দিলোঁ। তোমালোকে নিজে কৰিলে বেছি মজা লাগিব, কোনটো মিলিছে তোমালোকে মিলাই মিলাই লিখিব পাৰিবা, আৰু বুদ্ধিটো সেইটোৱে কৰিব লাগিব। তোমালোকে এটা এটাকৈ নিবিচাৰিবা, নন্ত নট ইয়কাৰ ক'ৰবাত আছে নেকি বিচাৰি নাযাবা, লট ইয়কাৰ ক'ৰবাত আছে নেকি কোনোবা তেনেকৈ নিবিচাৰিবা, যিটো পাইছা সেইটো যাৰ ঘৰ বহিব লাগে তাৰ ঘৰত বহাই দিবা। গতিকে তোমালোকে এইখিনি আজি শিকিলা, যে একে একে যুক্তাক্ষৰ থকা শব্দ কোনবিলাক চিনি পালা আৰু পঢ়িলা, নহয়নে? তাৰপিছত আছে কি, পিছৰ কামটো কি আছে আমি সেইটো চাওঁচোন। পিছৰ কামটোত আছে তলৰ শব্দত থকা যুক্তাক্ষৰকেইটা ভাঙি লিখা। অঁ, যুক্তাক্ষৰ ভাঙিব লাগে, নহয়নে? এইবোৰ গঠন হৈ আছে, ইয়াৰ যুক্তাক্ষৰকেইটা আমি চাব লাগিব। প্ৰথমতে কোনটো যুক্তাক্ষৰ, অমূল্য ল্য এইটো যুক্তাক্ষৰ, তেতিয়াহ'লে যুক্তাক্ষৰ ভাঙিলে কেনে কি হ'ব, লত ইয়কাৰে ল্য ল যোগ অন্তঃস্থ ইয়, এনেকৈ তোমালোকে আগতে পাই আহিছা যে তেনেকৈ ভাঙিবা, যুক্তাক্ষৰটো তোমালোকে খালি ভুল নকৰিবা। ন্য পুণ্য সভ্যতা ভ্য নম্ৰতা মত্ৰকাৰে ম্ৰ ম যোগ ৰ দৰিদ্ৰ দন্ত দ যোগ ৰ প্ৰ প যোগ ৰ এইকেইটা যুক্তাক্ষৰ তোমালোকে ভাঙিবা। তাৰপিছত আৰু এটা কাম আছে, এইটো হৈছে উদাহৰণত দিয়াৰ দৰে বাকী শব্দকেইটাৰ আখৰে তিনিটাকৈ শব্দ লিখা। মই এইখিনি পিছত তোমালোকক কৰি দিম ধুনীয়াকৈ, তোমালোকে বহীত ধুনীয়াকৈ এইখিনি এনেদৰে আঁচ পাৰি
হেৰি কৰি লিখিব লাগিব, গোটেই বহী যোগাৰ কৰি ল'ব লাগিব। আজি এতিয়া সময় নহয়, তোমালোকে কিন্তু এইখিনি কাম পাছত তোমালোকক শিকাই দিম মই। গতিকে আজিলৈ ইমানতে সামৰোঁ, তোমালোকে ভালদৰে পঢ়া শুনা কৰিবা।